এতিয়া ৰাইজৰ লগত ওলাই আহিছো মই, সেইবিলাক গীত নাগাব, কি গীত গাওঁ? এতিয়া চৰকাৰে কৈছে আপুনি এইবিলাক গীত নাগাব, আপুনি বিপদত পৰিব কেতিয়াবা। আৰে তিনিমাহ দিনটা আগতে জেল দিলেই, এতিয়া ৰাইজৰ কাৰণে আকৌ জেল দিলে দিব, জাতি ধ্বংসী কাৰখন বাতিল কৰক, মোক জেল দিল, জেল দিলে দিয়ক, মই কণ্ঠাবোধ কৰা নাই, ৰাইজৰ কাৰণে জেল খাটিবলৈ মই সাজু আছো। তেওঁলোকে বাৰে বাৰে এটা কথাই কয় যে আপুনি সেইবিলাক গীত নিলিখিব, নেগাব, জাতি ধ্বংসী বিধেয়ক বুলি আপুনি কথা নক'ব, এইবিলাক এইখন জাতীয় ধ্বংসী কাহ নহয়, এই এই কাহখনে অসমত কোনো প্ৰভাৱ নেপেলায়। ঠিক আছে, মই মূৰ্খ মানুহ, ভাৰতবৰ্ষৰ আটাইতকৈ মূৰ্খ মানুহজন হিচাপে মই বাৰু মানি ল'লোঁ, কিন্তু লাখ লাখ জনতা কিয় ওলাই আহিছে, লাখ লাখ অসমৰ জনতা কিয় ঐক্য, এতিয়া মূৰ্খ হৈ গ'ল নেকি? কেৱল আমি যাক জাতীয় নায়ক বুলি ভাবোঁ, দিছপুৰত থকা গালি পৰা নাই, এতিয়াও দিছপুৰত থকা ককাই ভাইকেইটা কেৱল জ্ঞানী নেকি? আমাৰ লাখ লাখ জনগণখিনি মূৰ্খ হৈ গ'ল নেকি? লাখ লাখ জনগণৰ লগত মই ওলাই আহিছোঁ, কিন্তু মই এতিয়াও কৈছোঁ মই ভাৰতবৰ্ষৰ অসমৰ আটাইতকৈ মূৰ্খ মানুহ হিচাপে ওলাই আহিছোঁ, মই কিন্তু এতিয়াও বুজি পোৱা নাই, মই মাত্ৰ বুজি পাইছোঁ এই কাহখনে আমাৰ অসমীয়া ভাষাৰ, আই মাতৃৰ ভাষাক আহি ল'ব। অলপ আগতে নাটকখন ইমান ধুনীয়াকৈ দেখাই থৈ গ'ল, তাকেই বুজাই গ'ল, খুব ভাল লাগিলে আচলতে নাটকখন, কাকপথাৰবাসী ৰাইজে যিখন নাটক কৰিলে, ময়ো ভাবিছোঁ জীৱনত আমাৰ অসমীয়া মানুহৰ জীৱনত সেইটোৱে হ'বগৈ, একালৰ পৰাই সেইটোৱে হ'ব। আজি বিশ বছৰৰ কথা তেওঁলোকে ক'লে, বিশ বছৰ নালাগে, হয়তো দহ বছৰ পিছতে এই ঘটনা আৰম্ভ হ'ব অসমৰ। মই সেইকাৰণে বহুত দিনৰ আগতে লিখিছিলোঁ, এতিয়া লিখা নহয়, তেখেতলোকে এতিয়া নাটক ৰচনা কৰিছে, মই ভাল পাইছোঁ, মোৰ বুকুখন ডাঠ হৈ গৈছে, কিন্তু মোক বহুত দিনৰ আগতে লিখাৰ কাৰণেই চৰকাৰে বাৰে বাৰে কৈ আছে এইবিলাক গীত আপুনি লিখিব নোৱাৰে, গাব নোৱাৰে। মই লিখি কি লিখিছিলোঁ বহুত দিনৰ আগতে, তেওঁলোকে কৈছে আপোনালোকৰ গান গালে টায়াৰ জ্বলাই দিয়া হয়, ঘৰ জ্বলাই দিয়া হয়, গাড়ী জ্বলাই দিয়া হয়, কিন্তু নহয়, মই এইবিলাক গীত বিহু সন্মিলনতো গাইছিলোঁ, বহু বিহু সন্মিলনত গাইছিলোঁ, বহু ফাংচনত গাইছিলোঁ, তেতিয়াতো ৰাইজে ঘৰ জ্বলাই দিয়া নাছিলে, টায়াৰ জ্বলোৱা নাছিলে, মানুহ মৰা নাছিলে, কিন্তু এতিয়া জাতি ধ্বংসী কাৰ বিৰুদ্ধে ৰাইজ ওলাই আছে, এতিয়া টায়াৰ জ্বলাবই মানুহে, ঘৰ জ্বলাবই, কিন্তু সেইবুলি আমি উচতনি দিয়া নাই, এতিয়াও কৈছোঁ সাংবাদিকসকল আছে, আমি গণতান্ত্ৰিক আন্দোলনৰ পোষকতা কৰিছোঁ, আমি গণতান্ত্ৰিকভাৱে আন্দোলন কৰি আছোঁ, কিন্তু মই বহুত দিন আগতে লিখিছিলোঁ, ল ধুলিয়া বজাই লৈ অ বিহু নতুন বজাই লৈ, দুদিনৰ পিছত আমাৰ বিহু ঢোল ধোৱা চাঙত উঠিব, দুদিনৰ পিছত আমাৰ বিহু আই অ চকু পানী টুকিব, বাংলাদেশৰ বঙালীয়ে দুদিনৰ পিছত আমাৰ বিহুটি আনে নুকাঢ়ি ল'ব, দুদিনৰ পিছত আমাৰ দেশত অ বাংলা হাফৰ চলিব, বাংলাদেশৰ গেদীহঁতে কঁকাল ঘূৰাই নাচিব, যদিহে পাত বিহু মেলা আহৈ গা খোলায়া, আহৈ গা খোলায়া, দেশৰে মান ৰাখো গৈয়া, আহৈ আহৈকে। আমি জানো ৰাইজ, আমি আজিলৈকে কোনো চৰকাৰী বিহুতলিত গান গোৱা নাই, আমি অসমৰ বিভিন্ন চুকে কোণে আমি বিহু মঞ্চত গান গাই ফুৰিছোঁ, আৰু অসমৰ ৰাইজে আমাক বিহু তলিলে মাতে, এইবাৰ কি অসমৰ ৰাইজে বিহু নাপাতিব নেকি? হয়, এইখন কৰকলতাৰ দেশ, এইখন গোলা গাভৰ দেশ, এইখন বীৰ লাচিতৰ দেশ, বীৰ চিলাৰ দেশ, এইখন দেশে, এইখন অসমৰ মানুহে বাংলাদেশী ভৰি তলত কেতিয়াও আঁঠু ল'বলৈ নাযায়, যাব নেকি ৰাইজ? কেতিয়াও নাযায়, কেতিয়াও বাংলাদেশী ভৰি তলত অসমীয়া মানুহে আঁঠু ল'বলৈ নাযায়, আমাৰ মানুহে বিহু পাতিব, আমি আমাৰ মানুহে বিহু বেলা পাতিব, আমি তাত গান গাবলৈ যাম, আমাৰ ভাই ভনীসকলে তাত নাচিবলৈ যাব, চৰকাৰীয়ে 200খন নালাগে, 400খন বিহু পাতক, কিন্তু আমাৰ ভাই ভনীসকলে তাত নাচিবলৈ নাযায়, আমাৰ গায়কসকলে তাত গান গাবলৈ নাযাওঁ। মই আকৌ লিখিছিলোঁ, ল পেকুৱা বজাই লৈ বজাই লুদিনৰ পিছত বঙালীয়ে ৰণৰ ঘিঙা বজাব, দুদিনৰ
পিছত বাংলাদেশী ও মুখ্যমন্ত্রী পাতিব আমার সকলে নিজের ভুলা প্রায়শ্চিত ভুগিব যদি হেরা জাতি তোমার মাতৃভূমির প্রান্তে প্রান্তে ঘুরি ফুড়ছ মাতবিলাকও একবার ভাগি গেছে আজি রাতিও হওয়া নাই রাতে মো নিজের প্রোগ্রাম করো রাইজে অনুষ্ঠান করবলে মাতে দিন ক্রা প্রতিবাদ বিভিন্ন চুকে কোণে ঘুরি ফুড়ছ আজি এতিয়াও রাতে হল আর সদায় মানে এনেকে রাতে ঘরে যাব পাও কা বিরোধী মিটিং সদায় অন্তিম জন মানুষ মই হয়ে যাও সদায় আজিও গধূলি হল অকান সময় একটা একটা গীত গাম মানে মাত্র এটাই একটা স্লোগান দিব বিচার স্লোগান আর তার আগে মানে দিসপুরত থাকা আমার নায়ক সকল কব বিচার আমার যখন আমি জাতীয় নায়ক পাতি দিছিল যাক আমি বিশ্বাস করেছিল এতিয়া সময় আছে এতিয়া সময় আছে আপনাদের উদাহরণ দিব রাইজর আবেগ অনুভূতি বুঝি পাও আমার যুব সমাজ জাগিছে নারী সমাজ